গুড মৰ্ণিং এয়া হাজি কাচি ওলাইছোঁ এঠালৈ ওলাই যাওঁ শাড়ী পিন্ধিছোঁ এয়া পুৰণা শাৰী মোৰ দেউতাই দিয়া শাড়ীখন আৰু আজি ৰাতিপুৱাই কিবা এটা কৰিলোঁ তাকে আপোনালোকৰ লগতো দেখা বুলি ভাবিলোঁ আৰু ভিডিঅ'টো একেলগে চাই যাবলৈ আশা কৰিলোঁ আৰু এয়া আছিল যোৱাকালিৰ মানে অন্নপ্ৰশ্ন খাব গৈছিলোঁ বাৰ এটামান বজাত গৈছিলোঁ এনেকৈ শাড়ীখন পিন্ধিছিলোঁ পুৰণা শাড়ীখন মানে মোৰ দেউতাই গিফ্ট কৰা শাড়ী এখন খুব ধুনীয়া হয় বহুদিন আগৰে পৰা পিন্ধাই নাছিলোঁ দেউতাই যেতিয়া মানে মুম্বাইত গৈছিলোঁ তেতিয়া আমাৰ কাৰণে এনেকুৱা গিফ্ট লৈ আহে আৰু বিয়াৰ পিছতো এনেকৈ পিন্ধিছোঁ ঘৰত এদিনেই পিন্ধিছিলোঁ কলেজত যাওঁতে আৰু এইখন হৈছে ৰাবাৰ প্ৰিণ্টৰ শাড়ী এইখন ৰাবাৰ প্ৰিণ্টৰ শাড়ী বহুত ধুনীয়া হয় আগতে বহুত ধুনীয়া আছিলে কলেজত যাওঁতে পিন্ধিছিলোঁ আৰু তেতিয়াৰ পৰাতো পিন্ধা নাই দিয়াৰ পিছতো মানে দেউতাই এতিয়া গিফ্ট যিটো লৈ আহিছিলোঁ ঘৰলৈকে ইয়াতে লৈ আহিছিলোঁ মালয় লৈ দিছিলে আৰু আমাক এনেকৈ দেউতাই দিয়া গীত পিন্ধিলোঁ বহুত বছৰৰ মূৰত এইযোৰ এয়া তাই পঢ়ি আছে আজি স্কুলত পঠোৱা নাই কাৰণ গাটো বেয়া অকণমান এইকেইদিন য'ত গৈয়ে আছে য'ত এক্সাম চলি আছে সেইকাৰণে ঘৰতো পঢ়িব লাগে কাৰণে এয়া ঘৰত পঢ়ি আছে আৰু কালি নাই ক্লাছ চলি আছে কাৰণে কালি ঘৰতে পঢ়িছে আৰু চাইন্স আছে ছায়েঞ্চ আৰু কম্পিউটাৰ এই দুটা হ'লে আৰু আমাৰ লগেইজন পাই যাব ইহঁতক এক তাৰিখৰ পৰাই দিব আৰু কিছুমানৰ অলৰেদি দিছে আমাৰ ইহঁতক দিয়া নাই মই ভাত ৰাতিপুৱা ৰাতিপুৱা ভ্লগ এটা ষ্টাৰ্ট কৰিছোঁ আৰু বহুত দিন দিয়াই নাই বাৰু এক্সামৰ কাৰণে দিব পৰা নাই এক্সাম চলি আছে যিহেতু তাইৰো সেইকাৰণে দিয়া নাই আৰু আজি ৰাতিপুৱা চাৰে এঘাৰটা বাজিলে আৰু তাই স্কুল যোৱা নাই কাৰণে কিবা এটা বনা আৰু সেইকাৰণে যিহেতু একো কাম নাথাকে আৰু কিনো ভ্লগ বনাম সেইকাৰণে বনোৱা নহয় কিবা এটা বনালেহে মই দেখাওঁ আৰু এনেই নবনা আৰু এইখিনি এইখিনি হৈছে ডিটক চ'টাৰ আজিকালি ডিটক চোৱাটাৰ মই ৰাতিপুৱাই বনাই থওঁ আৰু আমি চাৰিজনীয়ে খাওঁ অলপ অলপকৈ আজি কিন্তু মই বিট দিয়া নাই ইয়াতে ইয়াতে দিছোঁ মই নেমু তিঁয়হ গাজৰ আৰু এয়া ছিডছ দিছোঁ টোকমা আৰু আদা তেনেকৈ দি দিছোঁ ৰাতি কৰি থৈ দিছিলোঁ ৰাতিপুৱা আমি খালী পেটত খাওঁ আমি চাৰিটাই ৰেগুলাৰ খাওঁ আৰু কালাৰটো আজি ভাল হোৱা নাই মানে তাই কালাৰটো বেয়া হ'লে মানে কালাৰটো যদি বিট দিলেহে ধুনীয়া হয় বিট দিলেহে খায় আৰু আজি দেখোন কালাৰটো কেনেকুৱা আহিছে তেনেকৈ কৈছে আৰু তাই খায় কিন্তু মই দিলে আৰু খাব লাগে এইটো সেইকাৰণে এতিয়া খোৱা কৰিছোঁ আমি ৰেগুলাৰ খাওঁ আৰু গৰম ইমান পৰিছে নহয় বহুত ভাল হয় এইটো বহুতে খায় আৰু আমিও খাওঁ আৰু আৰু ৰাতিপুৱাই তাই পঢ়ি উঠি তেনেকৈ অকণমান মানে তাই পেণ্ট কেক খাওঁ বুলি কৈছে আৰু তাকে ভাবিলোঁ আজি কণী নিদিয়াকৈ মানে পেণ্ট কেকটো বনাওঁ মাও খাব পাৰিব মাক কণী নাখায় যে সেইকাৰণে এনেকৈ কণী আগতে কণী দি পেলাই বনাইছিলোঁ এতিয়া ময়দা অকণমান কমাই দি আটা অলপমান বেছি দিছোঁ আৰু ইয়াতে দি দিছোঁ মই মিল্ক পাউদাৰ বহুত টেষ্টি হয় মিল্ক পাউদাৰ দিলে তাৰপাছত আটা ময়দা বেকিং পাউদাৰ অকণমান দি দিছোঁ তাৰপাছত এনেকৈ ধুনীয়াকৈ অকণমান গাখীৰ দি অলপ অলপকৈ গাখীৰ দি ধুনীয়াকৈ এইটো অকণমান বেকিং পাউদাৰ দি দিছোঁ আৰু মৌ দি দিছোঁ এয়া মৌ দিব লাগে বহুত টেষ্টি হয় আৰু কালাৰটো বহুত ধুনীয়া হয় বনোৱাৰ পিছত তাৰপিছত এইখিনি প্ৰথমতে এনেকৈ লৰাই দিব লাগিব আৰু অলপ অলপকৈ গাখীৰ দি যাম এয়া মোক হেল্প কৰিছে তাই এইবিলাকতো এনেই ভাল পায় মানে এইটোও মানে লৰাই বহুত ভাল পায় তাই এইকাৰণে আগবাঢ়ি আহিছে আৰু এয়া হেল্প কৰি দিছে টাইমক ইমান লৰাই ভাল পাইছে নহয় বহুত মানে লৰাই দিছিলে মই কৈছোঁ ইমান লৰাই নাথাকিবা টান হৈ যাব বনালে সেইকাৰণে আৰু অলপ অলপকৈ গাখীৰ দি দি গৈছোঁ ধুনীয়া হৈছে আৰু এইখিনি দি দিছোঁ ভেনিলা এচেঞ্জ মোৰ তাতে আছিলে মেংগ' ফ্লেভাৰৰ খাবলৈ বহুত বেছি টেষ্টি হ'ব মানে স্মেলটো বহুত ধুনীয়া হয় আৰু দি দিলোঁ অকণমান তাৰপাছত এইখিনি গুৰি কৰি থৈ দিয়া চেনি একাপেই লৈছিলোঁ চেনিখিনি গুৰি কৰি লৈছোঁ আৰু গোটা চেনিখিনি এনেকৈ গুড়ি কৰি লৈছোঁ তাৰপাছত এইখিনি যিখিনি লাগে গোটেইখিনি দি দিছোঁ একাপ চেনিয়ে দি দিছোঁ বাৰু মই গোটেইখিনি যিহেতু একাপ একাপ দিছোঁ সেইকাৰণে চেনিও একাপ দি এনেকৈ ধুনীয়াকৈ মিক্সিত মাৰি লৈছোঁ তাৰপাছত এইখিনি মিলাই ল'লোঁ চাওকচোন ইমান ধুনীয়া হৈছে এয়া এনেকৈ ধুনীয়া হ'ব লাগিব কেক বনোৱাৰ দৰে কেক যেনেকৈ বনাওঁ তাৰপিছত এইখন মই লোহাৰ কেক টাৱাখানে লৈ লৈছোঁ এইখিনি অকণমান তেল দি দিছোঁ তেল অকণমান বেছিয়ে হ'ল মই মুচি দিলোঁ কাপোৰ এখনেৰে নহ'লে টিছু পেপাৰ থাকিলে টিচু পেপাৰ দি মুচি দিব লাগে কাপোৰখনে মুচি দিলোঁ তাৰপিছত এয়া এখন বনালোঁ প্ৰথমবাৰ প্ৰথম আৰু জুইটো অকণমান যেতিয়া তাঁহাত গৰম হ'ব নহয় তেতিয়া জুইটো একেবাৰে ল' ফ্লেমত দি দিছোঁ তেতিয়াহে মানে তলৰ পৰা সিজি আহিব আৰু এয়া সিজি সিজাই এতিয়া ওলোটাই দিম মানে বস্তু এটা বনালে হয়নে নহয় সেইটো মানে অকণমান কনফিউজ লাগে পিছত আৰু অকণমানহে বনাইছোঁ আজি যদি বেছি ভাল আৰু পিছত বনাব পাৰিম সেইকাৰণে মই অলপ ট্ৰাই কৰোঁ এয়া কালাৰটো ইমান ধুনীয়া আছে চাওকচোন আৰু কণী নিদিয়াকৈ হয়নে নহয় তাকেহে চাইছিলোঁ ধুনীয়া হৈছে আৰু ইমান চফ্ট হৈছে বহুত চফ্ট হৈছে কণী কণী নোখোৱা মানুহো বহুত থাকে সেইকাৰণে আৰু আমাৰ মাক কণী নাখায় মই কণী দিয়া আগতে বনাই দিছোঁ তাইক তাৰপিছত আজি কণী নিদিয়াকৈ বনাইছোঁ তাৰপিছত এয়া এখন এখনকৈ চাৰিখনমান বনালোঁ আৰু তাইক দুখন দিলোঁ তাইৰ যিটো ভাল পায় আৰু আমিও খালোঁ তেনেকৈ দুখন আৰু এনেকৈ এখন এখনকৈ বনাই ললোঁ ধুনীয়াকৈ পেণ্ট কেক আৰু এয়া পেণ্ট কেকেইখন চাৰিখনমান বনালোঁ আৰু এতিয়া এনেকুৱা বনাওঁ আৰু এইখিনি ফাইনেল হৈ গৈছে আৰু এতিয়া মই এনেকৈ অলপ অলপ খাবলৈ ভাল হ'ব তেতিয়া মৌ দি দিছোঁ কেনেকুৱা হৈছে ধুনীয়া হৈছে টেষ্টি হুইকিন পিছত দিম দিয়া সুইকিন দিয়া নাই মাজত হুইকিন ধুনীয়াকৈ বনাই দিব পাৰি আৰু এয়া বনাই দিলেও তাইক দি দিলোঁ এতিয়া আমিও খাম ছাঁৰ লগত আৰু এতিয়া হৈছে ইভিনিং টাইমত চাৰে পাঁচটামান বজাত আৰু আনাৰস আনি থৈ দিছিলে মানে এটা আগতে খাইছোঁ কাৰণে আনাৰসৰ আজি অকণমান কিবা এটা বনাম বুলি ভাবিলোঁ তাকে কাটি ল'লোঁ আৰু আনাৰসটো ধুনীয়াকৈ তাৰপাছত এনেকৈ সৰু সৰু কৰি কাটি লৈ প্ৰথমতে আৰু কি হয় চাওঁ আৰু আনাৰসৰ জেলি বনাম বুলি ভাবিছোঁ জেলিখিনি হয়নে নহয় এটা গোটেইখিনি নবনাওক মই অকণমান আমি খোৱা বোৱা ৰাখি দিম বাৰু আৰু এয়া মাজুৰখিনি কাটি লৈ ধুনীয়াকৈ ছাইডৰবিলাক সৰু সৰু কৰি কাটি ধুনীয়াকৈ লৈ ল'লোঁ এয়া ধুনীয়াকৈ কাটি ল'লোঁ সন্ধিয়া টাইমত এয়া চাৰে পাঁচটামান বজাত তাৰপিছত এইখিনি পিউৰি কৰি ল'লোঁ আৰু মিক্সি গ্ৰাইণ্ডাৰত এইখিনি চেকুণৰে চেকি ল'লোঁ যাতে ওপৰৰ মানে কিবা থাকিলে সেইখিনি তাত নপৰে আৰুখিনি ৰৈ যোৱাখিনি পেলাই দিব লাগিব আৰু খুব মিহি হ'ব লাগিব এয়া ধুনীয়াকৈ অকণমানো পানী নিদিয়াকৈ মই বনাইছোঁ কিছুমানে পানী দি দিয়ে বনাই বাৰু ইউটিউবত চাইহে বনাইছোঁ দেই তাৰপাছত এইখিনি মই ধুনীয়াকৈ পানী নিদিয়াকৈ ধুনীয়াকৈ বনাইছোঁ মানে চেকনেৰে চেকি লৈছোঁ মিক্সিত ধুনীয়াকৈ পিউৰি বনাই ললোঁ বনাই লৈ এয়া জুই দি দিলোঁ তাৰপাছত এইখিনি বহুত সময় লাগে উতলি আহোঁতে আৰু জুইটো কমাও ৰাখিব লাগে অকণমান বেছিও দিব লাগে তেনেকৈ দি দি ফৰ্টি ফাইভ মিনিটছমান লাগিছে কিন্তু দেই তাৰপাছত এইখিনি আধা ঘণ্টামান পিছত এইখিনি মই চেনি দি গ'লোঁ চেনিখিনি দিয়াৰ পিছত গলিব দিছোঁ আকৌ মিডিয়াম ফ্লেমত তাৰপাছত এয়া হৈ আহিব আৰু ধুনীয়াকৈ এয়া গোট মাৰি আহিছে আৰু এয়া চাওকচোন ইমান ধুনীয়া হৈছে আৰু ইমান কম হৈ গ'ল কালাৰটো বহুত বেছি ধুনীয়া হৈছে এয়া কালাৰটো চাওকচোন ইমান ধুনীয়া হৈছে এইখিনি এতিয়া গৰম গৰমে মই এটা কাছৰ বাতিত ৰাখি দিম তেতিয়া মানে শুই আহিব আৰু অকণমান নিমখ দি দিছোঁ লাষ্টত আৰু জুইটো কমাই ৰাখিছোঁ তেতিয়া নমাব হ'ব আৰু এইখিনিও বহুত সময় লৰাই থাকিব লাগে তেতিয়া আৰু যিমানে মানে কমিব মানে গোট মাৰি আহিব আৰু তেতিয়া হৈ যাব আৰু অকণমান আৰু কাছৰ মানে কাছৰ কাঁহীত বা প্লেটত চাব লাগে হৈছে নে নাই আৰু এয়া নিমখ দি দিছোঁ আৰু নেমু চেপি দিছোঁ এয়া অকণমান আৰু এইখিনি হ'ব এতিয়া আৰু অকণমান মানে গোট মাৰিলে ভাল আৰু জুইটো অকণমান ল' ফ্লেমত দিছোঁ মিডিয়ামত দিছোঁ মিডিয়ামত দি এনেকৈ লৰাই থাকিব লাগিব ইমান কমি গ'ল চাওকচোন এইখিনি এতিয়া নমাই থ'ম নমাই থৈ মই কাছৰ বাতি এটাত উলিয়াই থৈ দি এয়া অকণমান বঢ়াই দিছোঁ জুইটো বঢ়াই দিব লাগে বহুত সময় লাগি যায় এইখিনি কৰোঁতে বহুত সময় লাগিলে আৰু এইখিনি ফাইনেলি হৈ গৈছে এতিয়া নমাই থ'লোঁ নমাই থৈ এয়া কাছৰ বাতিটোত দি দিলোঁ কাছৰ বাতিত নহ'লে আইনা তেনেকুৱা ধৰণৰ থ'ব লাগে আৰু আৰু আধা ঘণ্টামান বাহিৰত থয় অকণমান সময় ফ্ৰিজত ৰাখি দিম যেতিয়া গৰমটো মানে কমিব তেতিয়াই তেতিয়াহে মানে জেলি হৈ আহিব আৰু এয়া এইখিনি ধুনীয়াকৈ ঠাণ্ডা হ'ব দি দিছোঁ বাহিৰত প্ৰথমতে তাৰপিছত অকণমান সময় মই ফ্ৰিজত ৰাখি দিম এঘণ্টামান এঘণ্টামান পিছত আৰু খাব পৰা হ'ব আৰু জেলি হৈ যাব কালাৰটো বহুত বেছি ধুনীয়া হৈছে কেনেকুৱা হৈছে জনাব দেই জেলি আপোনালোকে বনাইছেনে এনেকৈ মই কিন্তু আজি প্ৰথম বনাইছোঁ এনেকৈ আনাৰসৰ কিন্তু বেছিকৈ বনাই থ'ম যদি ভাল হয় আৰু আৰু ফাইনেলি এইখিনি সন্ধিয়া মানে সাতটামান বজাত চাহ খাব লৈছোঁ এইখিনি হৈছে খুব ধুনীয়া হৈছে আৰু এয়া জেলি হৈ গৈছে ব্ৰেডো আছিলে আনিছিলে নতুনকৈ তাকে ব্ৰেডৰ লগত এনেকৈ নিজে বনোৱা বস্তু খাইছোঁ আৰু তাইকো দি দিলেও খালে আৰু বহুত টেষ্টি হয় বুলি ক'লে ময়ো খালোঁ এনেকৈ মাকো দিলোঁ গোটেইকেইটাই এনেকৈ ইভিনিং চাহখিনি খালোঁ আৰু এনেকৈ নিজে বনোৱা জেলিৰে কালাৰটোও ধুনীয়া হৈছে খাবলৈ আৰু আজি ভিডিঅ' বনাব পাহৰি গৈছোঁ আধাৰ পৰা সোণাল আৰু দুলাজনৰ পৰা মাৰ ফালৰ পৰা আলহী আহিছে এয়া আপাৰ চামত মাহঁতৰ মাৰ খুৰাক মানে ছোৱালী হয় আমাৰ মাহী হ'ব আৰু মহা আৰু মহাৰ ল'ৰা তেনেকৈ আহিলে আৰু আগতে আহিছিলা নেকি মানে হঠাতে ক'লে আহিম বুলি একদিনাক তেতিয়াই হাঁহ আমাৰ মোৰ বিয়াই দহ বছৰ হাঁহ তেওঁ অহা নাই মই যিহেতু হা অহা নাই এনে মাক ফোন কৰা অঁ যাম ৰ'ব কৈ আছে মানে শিৱসাগৰ গ'লে আৰু এনেকৈ যাব লাগিব থকাকৈ গ'লেহে মানে ফুৰিব পাৰিম আলহীবিলাক আৰু তেওঁলোক আহিম বুলি কোৱা নাছিলে আগদিনা মানে ৰাতিপুৱাই ক'লে আৰু আহিম বুলি কাৰণ এই পিছ মানে আছিলে হেনো তেওঁলোকৰ সেইকাৰণে আহিলে আৰু আমাৰ ঘৰলৈকেও আহিলে বহুত বছৰ মূৰত আহিছে তেনেকৈ তাৰপিছত এয়া যাবলৈ ওলাইছে ইয়াতে অকণমান অহাৰ কাৰণে আজিয়ে প্ৰথম চিনাকি হৈছোঁ ন আজিয়ে আহিছোঁ অঁ সেইকাৰণেতো অঁ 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 আমাৰ আলহী আহিছে দেই নতুন মানে দেখা পোৱা নাই যোৱাচোন এইবাৰ যাম দিয়া অ আহিবাচোন চিনিয়ে নাপাওঁ ভাল লাগিল দিয়ক অ এই বেগটো দে কেইটাক ফুটিলেই নে কি হ'ল যাবা যাবা দেই যাম দিয়ক দি ল'বা ঠিক আছে তলত ভাড়া বিলাক তলত মানে নাই নাই বনোৱা নাই ৰবি বনাম বুলিহে আপোনালোকৰ আজি যাব ঘৰত কৰি আছা তুমি আহাচোন ফল মূল অকণমান বনাইছো অকণমান খাবা আহা আহা এয়া আজি ফল কাটিলোঁ দেই অম্বুবাচিৰ কাৰণে তাই বেয়া পায় কোনটো খাই ভাল পাওঁ তুমি তাকে খাই লোৱা অকণমান খোৱা অকণমান আমু খোৱা অকণমান এয়া জাম হা এই সেইটোতো খোৱা ন বহা বহা বহি পেলাই খোৱা এয়া অকণমান ফ্ৰুটছ কাটি দিছোঁ তাকে ফ্ৰুটছ খাব আৰু অকণমান আমিও খাওঁ আৰু আজি অম্বুবাচি বুলি অকণমান ঘৰ চৰ মুচিলোঁ অকণমান কাম কৰিলোঁ হ'লেও চাফ চাফ কৰিলোঁ অকণমান ঘৰখন খোৱা ইটো ইটো খাবা নে এমেগলোৱা অকণমান এয়া কাটি দিছোঁ ধুনীয়াকৈ হ'ব ইটো এয়া দৈও আছে দৈ খুব ভাল পায় দাই ভাতৰ লগত খাই মিঠা দৈ বনাইছোঁ এয়া আলহীখিনি যোৱাৰ পিছত এইখিনি কাটিলোঁ দেই আলহীক খুৱাবই নাপালোঁ কাৰণ তেওঁলোকে ইমান মানে লৰালৰি কৰিছিলে আহিয়েই কাপোৰ চেঞ্জ কৰিছে অকণমান আৰু আমিও চাহ তানে চাহপানী দিলোঁ তেনেকৈ লুচি তেনেকৈ বনাওঁতে মানে মই ভিডিঅ' অকণমান দেৰি কৰি কৰিলোঁ তাৰপাছত এইখিনি তেওঁলোক যোৱাৰ পাছত অকণমান কাটিলোঁ আৰু তাইকো দি দিলোঁ খাবলৈ তাই কিন্তু পঢ়ি আছিলে তিনি ঘণ্টামান পঢ়িলে তাৰপিছত এয়া পঢ়ি উঠি অকণমান ফ্ৰুটছ খাব দিছোঁ আৰু তাই যি ভাল পায় তাকে আমি অকণমান খালোঁ আৰু ভিডিঅ'টো আজিলৈকে এৰিলোঁ ইমানতে যদি ভাল পাইছে চাই প্লিজ লাইক কমেণ্ট কৰিব ধুনীয়াকৈ আৰু যিবোৰে আজি মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এয়াৰ ডেৰটা বজিলে তেওঁলোকে বাৰটা বজাত গ'ল কাৰণ সেই কিছুমান মানে মানুহবোৰ আহিছে হেনো তেওঁলোকৰ সেইকাৰণে গ'ল তেওঁলোকে বাই